মাননীয় মুখ্যমন্ত্রী মহোদয় 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে যেতিয়া আমাক টিউটৰ হিচাপে নিযুক্তি দিয়া হল তেতিয়া শিক্ষামন্ত্রী আছিল তেখেতে হেইখন হবাতেই নিযুক্তি দিয়া হবাখনতেই নিজ মুখেৰে কৈছিল যে আপোনালোকে টেকত উঠিল তাৰ পিছত আপোনালোকে সকলো পাই যাব কিন্তু টেকত আমি উঠিছো এতিয়ালৈকে আমাৰ কাৰণে একো সুবিধা নিদিলে 12000 টকা দৰমহা আৰু 16000 টকা দৰমহাত এজন পৰিয়াল চলিব পাৰে নেকি গতিকে আমাৰ শিক্ষকসকলে ইমান কষ্টৰ মাধ্যমেৰে শিক্ষাদান দি আছে ছাত্ৰ-ছাত্ৰীসকলে শিক্ষাদান লৈ আছে কিছুমান এমবিবিএছ ডাক্তৰ হৈ আছে কিছুমান ইঞ্জিনিয়াৰ হৈ আছে কিছুমানে ভাল ভাল চাকৰি কৰি দুনিয়াকে চলিব পাৰিছে জ্ঞানৰ পোহৰ পাইছে গতিকে আমি শিক্ষাদান দিয়া ব্যক্তিসকলে টিউটৰ হিচাপে দুৰ্ভোগী এটা নাম পাই টিউটৰ হিচাপে 12000 টকা 16000 টকা দৰমহা আমি ল'ব লগা হৈছে এই কাৰণে আমি খুব অন্তুষ্ট মাননীয় মুখ্যমন্ত্ৰী মহোদয় এতিয়া হয়তো যদি ইচ্ছা কৰে এদিন কেবিনেট মাতি দি টিউটৰৰ পৰা টিচাৰ কৰিব পাৰে গতিকে আমি এটা হয়তো আশাৰ মাজত আছিলোঁ কিন্তু আশাটো এতিয়ালৈ আমাৰ পূৰ্ণ হোৱা নাই গতিকে নিৰ্বাচন আহি আছে আগন্তুক লোকসভা নিৰ্বাচনৰ আগত আমি তীব্ৰভাৱে গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিম গতিকে আমি টিউটৰৰ পৰা টিচাৰ হ'বই লাগিব আৰু আমাক যিটো 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে যিটো হয়তো মুখ্যমন্ত্ৰী মহোদয়ে শিক্ষামন্ত্ৰী হৈ থকা অৱস্থাত যেতিয়া কৈছিল যে আপোনালোকে এদিন চাকৰি কৰি যদি অৱসৰ লয় আপোনালোকক 10 লাখ টকাৰ গেচুটি দিয়া হ'ব গতিকে কিমান মানুহ অৱসৰ ল'লে এতিয়ালৈকে কোনো ধৰণৰ সেই গেচুটিৰ কথা নক'লে বা গেচুটি কোনেও নাপালে গতিকে সেই গেচুটিখিনিও আমি পাব লাগে সেই বিষয়েও আমি আন্দোলন গঢ়ি তুলিম আৰু আমি যাতে পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে আমি দৰমহা পাব পাৰোঁ বা টিউটৰৰ পৰা টিচাৰ আমি পাব পাৰোঁ তাৰ কাৰণে আমি হয়তো সকলোৱে মিলি গণতান্ত্ৰিক আন্দোলন কৰিম সেইকাৰণে আজি আমি আগৰ যিখন কমিটি আছিল সেই কমিটিৰ লগত আৰু অলপ আমি মানুহ যোগ হৈ আমি কমিটি কৰিছোঁ মোকো সাধাৰণ সম্পাদক হিচাপে হয়তো আমাৰ মাননীয় শিক্ষকসকলে দায়িত্ব দিছে মই হয়তো আমাৰ কমিটিৰ সকলো বিষয়ববীয়াসকলৰ লগত থাকি তেখেতসকলৰ দিহা পৰামৰ্শ আগবঢ়াই মোৰ যিখিনি সাধাৰণ সম্পাদক হিচাপে কৰিব লাগে মই কৰি যাম আৰু গণতান্ত্ৰিকভাৱে আন্দোলন কৰি যাম আমাৰ প্ৰাপ্য আমি আদায় কৰি যাম আৰু আমাৰ 2 মাহৰ কাৰণে 2021 চনৰ জানুৱাৰী ফেব্ৰুৱাৰীৰ দৰমহা আমাৰ এতিয়ালৈ বাকী আছে সেইখিনি বকেয়া এতিয়ালৈ আমাক দিয়া নাই সেইখিনিৰ কাৰণে আমি বহুত কষ্ট কৰিলোঁ সন্থা হিচাপতো গ'লোঁ আমি বহুত হয়তো ফেয়াৰ বহন কৰিলোঁ অহা যোৱা কৰোঁতে আমাৰ কিমান কষ্ট এইখিনি টকা দৰমহা তথাপি কিমান ঘোৰাঘুৰি কৰিলোঁ ডাইৰেক্টৰ অফিচত ফাইনেন্সত কিন্তু এইখিনি আমি এতিয়ালৈকে নাপালোঁ গতিকে সেইখিনিও আমি যাতে আদায় কৰি ল'ব পাৰোঁ তাৰ কাৰণে আমি হয়তো এই আগবাঢ়ি যাম আৰু আমাৰ গেজেটত লিখা আছিল যে 2 বছৰ পিছে পিছে আমি 2000কৈ টকা পাম গতিকে সেই টকাখিনি এতিয়ালৈকে আমাক দিয়া নাই গতিকে সেইখিনি টকা আমাৰ কলাই দিব লাগে কিন্তু গেজেটত লিখা আছিল 2000 টকা এতিয়া আমি গেজেটত পাই আছোঁ 14000 টকা গতিকে 1400 টকা গতিকে 2000 টকাৰ ঠাইত 1400 টকা হয় গেজেটবিলাকো বদলি গৈ আছে গতিকে এইবিলাক যে পৰিৱৰ্তন হৈ আছে আমাৰ কিয় পৰিৱৰ্তন হ'ব নোৱাৰে গতিকে আমি শিক্ষক এতিয়া আমেৰিকা পৃথিৱীৰ ভিতৰত এখন শক্তিশালী ৰাষ্ট্ৰ ডাঙৰ ৰাষ্ট্ৰ তাতে শিক্ষক এজনৰ সন্মান উচ্চ ভি আই পি এখনত হ'ব পাৰে গতিকে আমাৰ দেশত আমাৰ শিক্ষকৰ অৱস্থা টিউটৰৰ নাম পাইছোঁ আমাৰ ৱাজেছ হিচাপে আমাক দৰমহা দিছে আমাক মজুৰি দিছে আমাক দৰমহা দিয়া নাই গতিকে আমি দৰমহা আদায় কৰি ল'ম সেইকাৰণে আমি আজি পূৰ্ণ পৰ্যায়ৰ শক্তিশালী এটা কমিটি আমি গঠন কৰিছোঁ এইটো আপোনালোকে জানে যে 2021 চনৰ 5 ফেব্ৰুৱাৰী দিনা আমাৰ হাইস্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ কৰিছিল কিন্তু তেওঁলোকে এনেকুৱা এটা প্ৰভিঞ্চিয়েলাইজ কৰিলে যিটো প্ৰভিঞ্চিয়েলাইজত এজন শিক্ষকে মাত্ৰ 12,500 টকা দৰমহা পালে যিসকল শিক্ষকে বিনা দৰমহাৰে 25 বছৰ বা 30 বছৰ ধৰি কাৰ্যনিৰ্বাহ কৰিছিল সেই শিক্ষকসকলক চৰকাৰে বঞ্চিত কৰি ছটিয়াই দিয়াৰ নিচিনাকৈ দৰমহা দি শিক্ষকসকলক হাতে মাৰ ব্যৱস্থা কৰিছে সেয়েহে আজি আমাৰ এই বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল এই সভাত আমাৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গৃহীত হৈছে প্ৰথম প্ৰস্তাৱটোৱে হ'ল এই 16 ডিচেম্বৰ মাহতে আমি চৰকাৰ এগেইনষ্টত এটা তীব্ৰ আন্দোলন কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যদিও আমাৰ সন্থাই বা আমাৰ শিক্ষাগুৰুসকলে আন্দোলনৰ পক্ষপাতি নহয় কিন্তু চৰকাৰে আমাক আন্দোলন কৰিবৰ কাৰণে বাধ্য কৰিছে সেয়েহে আমি প্ৰচাৰ মাধ্যমৰ জৰিয়তে চৰকাৰক সকীয়াই দিছোঁ যাতে বিনা স্বত্বে টিউটৰৰ পৰা শিক্ষকলৈ লৈ যাওক নহ'লে আমি চৰকাৰ এগেইনষ্টত আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ম আমাৰ এটাই দাবী 2013 চনত
যিবিলাক স্কুল পমিজিলাইজ হৈছিল সেই স্কুলবিলাকৰ দৰে 2021 চনৰ 5 ফেব্ৰুৱাৰীত পমিজিলাইজ কৰা শিক্ষকসকলকো টিউটৰ নকৈ সম্পূৰ্ণ টিচাৰ মৰ্যাদা দিবৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাইছো হয় দেখা গৈছে যে যিসকল টিউটৰ তেওঁলোকক চৰকাৰী কামত নিয়োজিত কৰে কিন্তু তেওঁলোকক প্ৰক্ৰিয়াৰ্থত এতিয়ালৈকে চৰকাৰীকৰণ কৰা নাই তো এই ক্ষেত্ৰত কি হ'ব আমি ইলেকশ্যন ডিউটি কৈছো ইলেকশ্যন ডিউটিত চৰকাৰে ফুল ফ্লেজ চাকৰি যেনেকৈ পইচা দিয়ে কিন্তু আমাকো দিয়ে কিন্তু চাকৰিটো সংক্ৰান্তত আমাক কিয় দৰমহাটো জানে 12,500 টকা দি দিয়ে সেই কথাটোৱে আমি বুজি নাপাওঁ চৰকাৰে আমাক কৌশলগতভাৱে আমাক দৰমহাৰ পৰা বা প্ৰাপ্যৰ পৰা বঞ্চিত কৰি আহিছে